হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্টছ কেনেকৈ আছা তোমালোক আশা কৰিছোঁ চবে ভালে আছা আহা আমি এতিয়া কাইণ্ডনেছ পাঠৰ দ্বিতীয় প্ৰশ্নৰ পৰা কিছুমান প্ৰশ্ন ছ'লভ কৰিবলৈ আৰম্ভ কৰোঁ প্ৰথমতে চাইছোঁ দ্বিতীয় প্ৰশ্নটো দ্বিতীয় প্ৰশ্নত কিছুমান তথ্য দিয়া আছে কাশ্মীৰী বেপাৰীবিলাকৰ বিলা বিষয় আৰু লেখকৰ খোলালিৰ বিষয়ে আমি কাশ্মীৰী ভেণ্ডাৰ্ছৰ ঠাইত মানে যোনটো ৰঙা তোমালোকৰ বাকচ দিয়া আছে কিতাপতে এই নীলা বাকচৰ পৰা বাচি বাচি আমি কাশ্মীৰী ভেণ্ডাৰ্ছৰ ঠাইত কাশ্মীৰী ভেণ্ডাৰ্ছৰ কাৰণে লিখিব লাগিব তথ্যখিনি আৰু ব্ৰাদাৰ ইন ল' মানে খোলালিৰ কাৰণে খোলালিৰ তথ্যখিনি লিখিব লাগিব তেতিয়াহ'লে কাশ্মীৰ ভেণ্ডাৰ্ছৰ প্ৰথম তথ্যটো হ'ব চোৱা দে ট্ৰেভেল ফ্ৰম কাশ্মীৰ টু ডিফাৰেণ্ট চিটিজ এইটো এক নম্বৰত আহিব ৰঙা কাশ্মীৰী ভেণ্ডাৰছৰ ৰঙা পাৰ্টত তুমি তোমালোকে লিখিব লাগিব দ্বিতীয় পাৰ্টত লিখিবা ষ্টে' এট হোটেলছ উইথ মিনিমাম ফেচিলিটি নীলাটোৰ পৰা চাই চাই লিখিবা চবে আৰু তিনি নম্বৰটো হ'ব ৱাক এৰাউণ্ড দ্য চিটি অন ফুড টু চেল দেয়াৰ গুডছ এইটো হৈ গ'ল কাশ্মীৰী ভেণ্ডাৰ কাৰণে তোমাৰ যিমান তথ্যখিনি আছিলে এতিয়া আমি আহিছোঁ সোঁফালে ব্ৰাদাৰ ইন ল মানে খোলালিৰজনৰ কাৰণে কিবা কি ইনফৰ্মেশ্যন আছিলে আমি কি ইনফৰ্মেশ্যন কি তথ্য পাইছিলোঁ এই পাঠটো পঢ়ি প্ৰথম হ'ব আক্স ভেণ্ডাৰ্ছ টু শ্ব' দেয়াৰ গুডছ নম্বৰ টু টো হ'ব ডি নট ইনটেণ্ড টু বাই এনিথিং তিনি নম্বৰটো হ'ব আক্স ৱাইফ টু ছাৰ্ভ ফুড টু দ্য ভেণ্ডাৰ্ছ আৰু চতুৰ্থ নম্বৰটো হ'ব মেড ফুড চৰি মেড দ্য অফাৰ অফ ফুড লুক আন প্লেণ্ড এইটো হ'ব চতুৰ্থ নম্বৰটো দেই গোটেইখিনি কাশ্মীৰী ভেণ্ডাৰ্ছৰ কাৰণে কাশ্মীৰী ভেণ্ডাৰ্ছৰ ঠাইৰ পৰা ঠাইত লিখিবা আৰু ব্ৰাদাৰ ইনল'ৰ কাৰণে ব্ৰাদাৰ ইনলৰ ঠাইত লিখিবা এতিয়া আহিছোঁ আমি তিনি নম্বৰ প্ৰশ্নলৈ পেজটো টাৰ্ণ কৰিবা ফ'ৰ্টি ছিক্স নম্বৰ পেজলৈ আহিবা তাৰপিছত তোমালোকে পাবা তিনি নম্বৰ প্ৰশ্নটো তিনি নম্বৰ প্ৰশ্নটো দিয়া আছে কিছুমান ঘটনা কিন্তু শৃংখলাবদ্ধভাৱে এই ঘটনাখিনি ইয়াত দিয়া নাই আমি এই ঘটনাখিনি শৃংখলাবদ্ধভাৱে লিখিব লাগিব চিজিল কৰি তো প্ৰথমতে

এফ নম্বৰটো নম্বর দ্য ভেন্ডার্স হেজিটেটেড টু টেক দ্য ফুড আৰু জি নম্বৰটো মানে লাষ্টৰ ঘটনাটো যদি ঘটিছিল এই হব দ্য ভেন্ডার্স হেড ফুড এণ্ড লেফট এতিয়া আমি আছি নেক্সট প্ৰশ্নলৈ নম্বাৰ ফৰ্টি ছিক্সত থকা কুৱেশ্যন নাম্বাৰ ফ'ৰটো আমি ক্লাছত যেতিয়া লকডাউনৰ পাছত আমাৰ স্কুলখিনি খুলিব তেতিয়া আমি কৰিম এইটো এটা গ্ৰুপ এক্টিভিটি হয় যিটো আমি এতিয়া কৰাটো পচিবল নহয় তাৰ কাৰণে আমি আহিছোঁ পেজ নম্বৰ ফৰ্টি চেভেনৰ কুৱেশ্যন নাম্বাৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভত দিয়া আছে কিছুমান দৃশ্য বা চিত্ৰ এই চিত্ৰখিনি চাই চাই তোমালোকে অনুমান লগাব লাগিব যে আছাম ইজ ফেমাছ ফৰ অসম কিহৰ কাৰণে প্ৰচিদ্ধ প্ৰথম দৃশ্যটো তোমালোকে দেখিছা এ ৰংঘৰ তাৰপিছত তাৰ ছাইডতে আছে বি কাৰেংঘৰ তলৰ ফালে আহি যোৱা আকৌ গছ গছনি এটা চিনাৰী দৃশ্য দিয়া আছে এইটো হ'ব টি গাৰ্ডেন টি গাৰ্ডেন মানে চাহ বাগান ডি নম্বৰটো হ'ব ৰাইনৌ এইটো তোমালোকে চবেই জানা ই নম্বৰটো হ'ব কামাখ্যা টেম্পল কামাখ্যা টেম্পল যোনটো গুৱাহাটীত অৱস্থিত আছে আৰু এফ নম্বৰটো চোৱা এফ নম্বৰটো কি হ'ব এছিয়াটিক এলিফেণ্ট মানে এছিয়াত যোনটো হাতীৰ প্ৰজাতি পোৱা যায় এইটো বিষয়ে আমি নামটো লিখিব লাগিব তাৰপিছত আমি পৃষ্ঠাটো আকৌ টাৰ্ণ কৰিম পেজ নম্বৰ ফৰ্টি এইটলৈ আকৌ আহিম আহি যাম আকৌ আহিছোঁ আমি পেজ নম্বৰ ফৰ্টি এইট লৈ পেজ নম্বৰ ফৰ্টি এইটত চোৱা ইয়াত গ্ৰামাৰৰ কিছু তথ্য দিয়া আছে গ্ৰামাৰৰ তথ্য তোমালোকে প্ৰথমতে কৰাৰ আগতে কুৱেশ্যন নাম্বাৰ ছিক্সটো আমি ফিল ইন দ্য ব্লেংকছ কৰি লওঁ এইটো তোমালোকৰ উদাহৰণৰ কাৰণে দিয়া আছে বিৰ পৰা আমি আৰম্ভ কৰোঁ দ্য ৱেৰ ৱেৰ কেৰিড অন দ্য বেক অফ দ্য য় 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 য়াংগাৰ ভেণ্ডাৰ হি কেৰিড দ্য ৱেয়াৰ্ছ অন হিজ বেক হ'ব খালী ঠাইটোত হ'ব হিজ হিজ বেক চি নাম্বাৰটোত চোৱা দ্য অথাৰ্ছ ব্ৰাদাৰ ইন ল কল্ড আউট দ্য ভেণ্ডাৰল্ড দেম ইন টু ডেছ হাউচ ডেছৰ জেগাত হ'ব হিজ হাউচ আৰু ডি নম্বৰটো হ'ব দ্য অথাৰ ৱাজ আনহেপি ৱেন ব্ৰাদাৰ ইন ল কল্ড ইন দ্য কাশ্মীৰী ভেণ্ডাৰ্ছ হি থট আই ডো নট ৱান্ট টু বাই এনিথিং এণ্ড ৱেষ্ট ডেছ মানি ৱেষ্ট ডেছ ঠাইত হ'ব মাই মানি ত' বি ঠাইত হ'ব হিজ চি ঠাইত হ'ব হিজ আৰু ডি ঠাইত হ'ব মাই এতিয়া আমি পঢ়িছোঁ আমি আকৌ আহিছোঁ এটা বেলেগ এটা পেজলৈ চোৱা এতিয়া আমি চাম পজিটিভ ডিটাৰ্মিনাৰ্চৰ বিষয়ে পজিটিভ ডিটাৰ্মিনাৰ্চ হ'ল গ্ৰামাৰৰ এটা অংশ পজিটিভ ডিটাৰ্মিনাৰ কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া আমি যিকোনো বস্তুৰ ওপৰত আধিপত্য কাৰোবাৰ আধিপত্য দেখাবলৈ আমি চেষ্টা কৰোঁ তেতিয়া আমি পজিটিভ ডিটাৰমিনাৰ্ছৰ ব্যৱহাৰৰ উপৰিও কৰোঁ যেনেকৈ টু পজেছ মিনচ টু অৰ্ণ পজেজৰ মানেতো হ'ল আমি যিকোনো বস্তু কিনি থৈছোঁ যিকোনো বস্তুৰ ওপৰত আমাৰ অধিকাৰ আছে তাৰপিছত এই পজিটিভ ডিটাৰ্মিনাৰ ছ'লভ কৰাৰ কাৰণে আমি নিজকে এটা প্ৰশ্ন সুধিব লাগিব হুজ মানে কাৰ একজাম্পল হ'ল দেয়াৰ মাই য়'ৰ আৱাৰ হিজ হাৰ মই দুটা বাক্য দিছোঁ দিছ ইজ হিজ বাইচাইকেল তো ইয়াত আমি যদি প্ৰশ্ন কৰোঁ দিছ ইজ হুজ বাইচাইকেল দিছ ইজ হিজ বাইচাইকেল হিজ বুলি ক'লে তাৰ তাৰ আধিপত্যটো এই বাইকত আছে বা তাৰ অ'নাৰশ্বিপটো এই বাইকত বা বাইচাইকেলত আছে ডেট ইজ হাৰ বাইচাইকেল হুজ বাইচাইকেল হাৰ বাইচাইকেল মানে তাইৰ বাইচাইকেল হয় তাই কিনি থৈছে তাৰ কিনাৰ বাইচাইকেল হয় তাৰ নিজৰ বাইচাইকেল হয় ঠিক আছে এইটো পেজ নম্বৰ ফৰ্টি নাইনৰ পৰা ছ'লভ কৰিবলৈ আৰম্ভ কৰিম প্ৰশ্নখিনি তাৰ তিমানলৈকে ধন্যবাদ থেংক ইউ